নমস্কাৰ বন্ধুসকল, অসমবাসীৰ বাবে দিব ওলাইছোঁ এটা খুবেই দুখবৰ, কিয়নো অসমবাসীয়ে হেৰুৱালে এগৰাকী প্ৰবীণ শিল্পীক। বন্ধুসকল, অসমৰ ভ্ৰাম্যমান জগতৰ প্ৰথমগৰাকী অভিনেত্ৰী অনুপমা ভট্টাচাৰ্য আৰু নাই, যোৱাকালি আবেলি 5:50 হেক নিশ্বাস ত্যাগ কৰে অনুপমা ভট্টাচাৰ্যই। ভ্ৰাম্যমানৰ প্ৰথমগৰাকী নায়িকা আছিল অনুপমা ভট্টাচাৰ্য। জানিব পৰা মতে কোভিডত আক্ৰান্ত হৈছিল অভিনেত্ৰীগৰাকী। GMCHত চিকিৎসাধীন হৈ আছিল যদিও অৱশেষত চিৰদিনৰ বাবে গ'লগৈ ভ্ৰাম্যমান আৰু চলচ্চিত্ৰ অভিনেত্ৰীগৰাকী। অভিনেত্ৰীগৰাকীৰ মৃত্যু ৰাজ্যৰ সাংস্কৃতিক জগতৰ বাবে এক অপূৰণীয় ক্ষতি বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই উল্লেখ কৰিছে। আৰু এই চেগতে নেদেখাজনৰ ওচৰত আমি প্ৰাৰ্থনা জনাইছোঁ যাতে শিল্পীগৰাকীৰ আত্মাই চিৰশান্তি লাভ কৰে।